নমস্কাৰ। আজি আমি চজনা বনাওঁ। মই চজনা ছয় সাতডালমান কাটি লৈছোঁ। ইয়াত এইটো আপোনাৰ তিল আছে পাঁচ চামুচমান, কলা তিল, আকৌ নহৰু এক চামুচ, আদা এক চামুচ, কেঁচা জ্বলা দুটা ইয়াত আছে। মই এইখিনি মিক্সিত একেলগে পেষ্ট বনাই লৈছোঁ। চজনাটো ডাঠ হৈছে কাৰণে অকণমান মই ইয়াত কুকাৰত এটা হুইচেল মাৰি লওঁ। চজনাটো অকণমান পানী দিম, ডেৰ কাপমান পানী দিম ইয়াত। এতিয়া মই এই ডাঙৰ কাপেৰে ডেৰ কাপ পানী দি দিম। আধা চামুচ নিমখ দি দিম। চজনাটো দি এতিয়া গেছৰ ওপৰত কুকাৰটো উঠাই দিম। এতিয়া কুকাৰত এটা হুইচেল মাৰি ল'লোঁ। এতিয়া মই গেছটো নুমাই ল'লোঁ। এতিয়া কেৰাহীটো মই এই গেছৰ ওপৰত উঠাই দিম। এতিয়া মই তেলটো, কেৰাহী গৰম হ'ল, এতিয়া তেলটো দি দিলোঁ। তেল দিলোঁ আপোনাৰ দুচামুচমান। আধা চামুচ পাঁচফোৰণ দিম। এতিয়া মই পিঁয়াজটো বহাই দিলোঁ। তাৰপিছত অকণমান আধা চামুচ হালধি গুড়ি দিলোঁ, আধা চামুচ জিৰা গুড়ি, চজনাটো। এতিয়া মই চজনাটো উঠাই দিম। লৰাই দিলোঁ। মই এতিয়া এই গৰম পানী ডেৰ কাপমান ইয়াত দি দিলোঁ। এতিয়া চজনাটো হৈ গ'ল। ছ মিনিটমান ৰাখিলোঁ। ৰাখি আকৌ এতিয়া নমাই দিলোঁ। এতিয়া মই চজনাখিনি হৈ গ'ল। আপোনালোকেও এনেকৈ ঘৰতে বনাই অতি সহজে খাব পাৰে। ধন্যবাদ।